সকল ক্যান্ডিডেটস গুয়াহাটি বিশ্ববিদ্যালয় বা গুয়াহাটি বিশ্ববিদ্যালয়ের এফিলিয়েট কলেজত আন্ডার গ্রেজুয়েটর বিএ বিকম বিএসসি বা পোস্ট গ্রেজুয়েটর এমএ এমকম এমএসসি তোমালোকৰ বাবে সুখবৰ। তোমালোকৰ কেইবাটাও পৰীক্ষাৰ ৰিজাল্ট আজি ইউনিভাৰ্সিটিয়ে ঘোষণা কৰিছে। এতিয়া তোমালোকৰ পৰীক্ষাৰ ৰিজাল্ট ডাউনলোড কৰিব পাৰিবা। পৰীক্ষাৰ ৰিজাল্ট ডাউনলোড কৰিবলৈ প্ৰথমতে আহিব লাগিব গুৱাহাটী বিশ্ববিদ্যালয়ৰ যি অফিচিয়েল ৱেবছাইট www.guportal.in। এই ৱেবছাইটৰ লিংক ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত দিয়া থাকিব। প্ৰথমতে গুৱাহাটী বিশ্ববিদ্যালয়ৰ অফিচিয়েল ৱেবছাইটত ভিজিট কৰিবা, অকণমান স্ক্ৰল ডাউন কৰিবা। অকণমান স্ক্ৰল ডাউন কৰিলে দেখা পাবা জি ইউ ৰিজাল্ট বটম। এই জি ইউ ৰিজাল্ট বটমত ক্লিক কৰিবা, অকণমান স্ক্ৰল ডাউন কৰিবা। অকণমান স্ক্ৰল ডাউন কৰিলে তোমালোকে আৰু এটা উইণ্ডত ভিজিট কৰিবা। ইয়াত অকণমান স্ক্ৰল ডাউন কৰিবা আৰু একাডেমিক ছেশ্যন ইয়াত তোমালোকে 2022 আৰু 2023 বৰ্ষৰ ক্লিক কৰিবা আৰু ছিলেক্ট কোৰ্চ তোমালোকে পোষ্ট গ্ৰেজুৱেট ক্লিক কৰিবা। পোষ্ট গ্ৰেজুৱেট ক্লিক কৰি দিয়াৰ লগে লগে তোমালোকৰ ফ্ৰণ্টত আৰু এটা উইণ্ড' খোল খাই আহিব। অকণমান স্ক্ৰল ডাউন কৰিবা আৰু ইয়াত তোমালোকে দেখা পাবা যে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা পোষ্ট গ্ৰেজুৱেটৰ আজি কেইবাটাও পৰীক্ষাৰ ফলাফল ঘোষণা কৰিছে। প্ৰথমতে দেখা পাবা যিসকল কেণ্ডিডেটছ MSc ফাৰ্ষ্ট ছেমিষ্টাৰ, যিসকল MSc ফাৰ্ষ্ট ছেমিষ্টাৰ ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যন টেকন'লজি, তাৰ লগতে যিসকল MSc ফাৰ্ষ্ট ছেমিষ্টাৰ ইকনমিক্স, MA ফাৰ্ষ্ট ছেমিষ্টাৰ ইকনমিক্স, MA ফাৰ্ষ্ট ছেমিষ্টাৰ ছ'চিয়ল, এম এ ফাৰ্ষ্ট ছেমিষ্টাৰ, এম এ ফাৰ্ষ্ট ছেমিষ্টাৰ, এম এ ফাৰ্ষ্ট ছেমিষ্টাৰ জিঅ'গ্ৰাফি, তাৰ লগতে যিসকল কেণ্ডিডেটছ এম এ থাৰ্ড ছেমিষ্টাৰ পলিটিকেল ছায়েন্স, তোমালোকৰ পৰীক্ষাৰ ৰিজাল্ট আজি গুৱাহাটী বিশ্ববিদ্যালয়ে ঘোষণা কৰিছে। ইয়াৰ পৰা তোমালোকৰ পৰীক্ষাৰ ৰিজাল্ট ডাউনলোড কৰিব পাৰিবা। তাৰ লগতে যিসকল কেণ্ডিডেটছ BSc বায়'টেকনলজি ছেকেণ্ড ছেমিষ্টাৰ CBCS, তোমালোকৰ পৰীক্ষাৰ ৰিজাল্ট গুৱাহাটী বিশ্ববিদ্যালয়ে ঘোষণা কৰিছে। ইয়াৰ পৰা তোমালোকৰ পৰীক্ষাৰ ৰিজাল্ট এতিয়া ডাউনলোড কৰিব পাৰিবা। তো এইটো আছিলে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা সৰু এটা ইনফৰ্মেশ্যন ভিডিঅ'। যদি ভিডিঅ'টো ভাল লাগিছে এটা লাইক কৰিবা আৰু আছে মোৰ অনলাইন টেক চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা। আজিলৈকে এইখিনিতে।